আজি মই মাছৰ আঞ্জা বনাব ওলাইছোঁ তাৰ বাবে মই এয়া মাছ কেইপিচমান লৈ লৈছোঁ সুন্দৰকৈ ধুই পখালি এতিয়া তাতে মই অকণমান এয়া নিমখ দিম তাৰপিছত তাতে অলপমানে হালধি দিলোঁ তাতে অকণমানে সৰিয়হৰ তেল দিলোঁ দি পেলাই অকণমানে সানি লৈছোঁ চাওক ইয়াতে অকণমান চিলি পাউদাৰ দি দিলোঁ কালাৰটো ভাল হয় সানি ল'লে সুন্দৰকৈ সানি ল'ম এতিয়া চাওক ইতিমধ্যে এইখিনি সুন্দৰকৈ সনা হৈ গ'ল এতিয়া মই তিলেৰে সৈতে বনাম মাছখিনি গতিকে তিলখিনি মই এঘণ্টামান সময় তিয়াই ধুই পখালি তিয়াই থৈছিলোঁ এতিয়া মিক্সাৰ গ্ৰাইণ্ডাৰত এইখিনি মই খুন্দিম তাতে আদা অকণমান দিলোঁ তাতে জলকীয়া ডাঙৰ জলকীয়াৰ টুকুৰা এটা দিছোঁ নহৰু দিছোঁ তাৰপিছতে কেইটামান বাদাম দিছোঁ বাদাম দিলে আঞ্জাৰ সোৱাদটো ভাল হয় আৰু বহুত উপকাৰী নহয় জানো বাদাম এনে যেনেকৈ হওক খাব পাৰিলে এইটো এতিয়া অলপমান পানী দিলোঁ দি পেলাই এতিয়া মই সুন্দৰকৈ এইখিনি পেষ্ট কৰি ল'ম ইতিমধ্যে মই গেছটো জ্বলাই দিলোঁ যিহেতু মাছ এতিয়া বনাম গতিকে কেৰাহীটো পাতি দিলোঁ এইটো কেৰাহীতেই মই মাছখিনি বনাম আৰু এতিয়া কেৰাহীটো গৰম হোৱাৰ লগে লগে ইয়াতে মই অলপমান তেল দি দিলোঁ ইয়াতে মাছখিনি তেলখিনি গৰম হোৱাৰ লগে লগে এপিচ এপিচকৈ মাছখিনি পেলাই দিছোঁ চাওক সুন্দৰকৈ ভাজি ল'ম মাছখিনি মই ৰূপচন্দা মাছ লৈছোঁ বৰ সুন্দৰ লাগে এইটো মাছ খাই নহয় জানো বৰ তেলালো হয় ভালো লাগে খাই তাৰপিছতে এইটো মাছখিনি লৰাই দিছোঁ সুন্দৰকৈ ভাজি ল'ম ৰঙচুৱাকৈ এয়া চাওক ইতিমধ্যে মাছখিনি ভজা হৈ গৈছে এতিয়া মাছখিনি মই লাহেকৈ কাটি ৰাখিম চাওক এতিয়া সেইখিনি তেলতে তেলখিনি অলপমান কমাই থলোঁ ইমান তেল নিদিওঁ আঞ্জাত তাতে অকণমানে পিঁয়াজ কাটি লৈছিলোঁ পিঁয়াজখিনি অকণমান দি দিলোঁ দি পেলাইখিনি ৰঙচুৱাকৈ ভাজি ল'ম আপোনালোক যদি মোৰ চেনেলটোৰে প্ৰথমবাৰ আহিছে এইটো যে টেষ্টি কিটচেন তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ইয়াতে অলপমান হালধি দিলোঁ অলপমান নিমখ দিলোঁ অকণমানে এয়া তিলৰ পেষ্টটো দি দিলোঁ তিলৰ লগত যিখিনি দিছিলোঁ পেষ্ট বনাই লৈছিলোঁ দি দিলোঁ দি পেলাই এতিয়া অকণমান এইখিনি সুন্দৰকৈ মই ভাজিলোঁ এয়া চাওক এটা অতি সুন্দৰ ৰেচিপি খাবলৈও ধুনীয়া আৰু বৰ উপকাৰী হয় এই বিষবিলাক থাকিলে যিহেতু আঁঠুৰ বিষ কঁকালৰ বিষ যিকোনো বিষতে এই তিলৰ আঞ্জা খালে বহুত ভাল এইয়া ইয়াৰ তেলটো তিলৰ তেলটো মানে বহুত ভাল হয় বিষৰ কাৰণে খাই থাকিব লাগে বিশেষকৈ বয়সস্থসকলৰ কাৰণেতো ম'হ ঔষধ এতিয়া এইখিনি হ'ল ইয়াতে মই ইয়াত মিক্সাৰ গ্ৰাইণ্ডাৰত অলপ বাতি পানী দি দিছিলোঁ প্ৰেছ কৰা তিলখিনি অলপ ৰুই গুচিলে সেইখিনি পানীকৈ ঢালি দিলোঁ ইয়াত উতলাৰ লগে লগে মই ইয়াৰ মাছখিনি দি দিছোঁ সুন্দৰ এটা ৰেচিপি খাবলৈও সুন্দৰ হয় বনাবলৈও অতি সহজ মানে অতি সহজ আৰু গতিকে ধৰক সুন্দৰ ৰেচিপিটো আপোনালোকে আকৌ সুন্দৰকৈ বনাই খাবলৈ নিদিব এয়া ইতিমধ্যে হৈ গৈছে এ চাওক কি সুন্দৰ এটা ৰেচিপি তিলৰে সৈতে মাছৰ আঞ্জা অতি এটা সুন্দৰ ৰেচিপি হয় খাবলৈও সোৱাদ আমি মাজে মাজে খাই থাকোঁ সেইকাৰণে আপোনালোকলৈ ৰেচিপিটো আগবঢ়ালোঁ দে চাওকচোন এতিয়া ইয়াতে ঢালি দিলোঁ এইখিনি এতিয়া ভাতকেইটা খাবলৈ বৰ ভাল লাগে ইয়াৰ আঞ্জাৰ সোৱাদো দে চাওক এটা অতি সুন্দৰ ৰেচিপি গতিকে সুন্দৰ ৰেচিপিটো আপোনালোকে সুন্দৰকৈ বনাই খাব আৰু এটা নতুন ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ আৰু ভিডিঅ'টো পঢ়িলে পাশাসলৈ যাওঁ